নমস্কার, পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। আৰু আজি মই আজি খুব ধুনীয়া হাতে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ। আৰু এই মেখেলা চাদৰযোৰ ৰাজলক্ষ্মী হয় ডিগেবাণী কমলা আৰু হালধীয়াৰে এনেদৰে বুটাবোৰ দিয়া হৈছে। আৰু বুটাকেইটা আপোনালোকে নিশ্চয় দেখাই পাইছে, আচলত এনেদৰে ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে। আৰু সেই ডাঙৰ বুটাৰ মাজত যিটো বুটা আছে সেইটো মাজত দিয়া হৈছে। এইযোৰ চাওক, এইযোৰ কাপোৰ খুব ধুনীয়া। আৰু মই কাপোৰযোৰ আপোনালোকক মেলি দেখাম। এইখন চাদৰ, আৰু চাদৰখন খুব আহল বহল। এইটো চাফ ৰঙৰ মেখেলা চাদৰ এইযোৰ। আৰু এই ছাইডত দেখা পাইছে নিশ্চয় সেইকেইটা ছাইড পতি হয়, মই দেখাম বাৰু ধুনীয়াকৈ আপোনালোকক। আৰু কাপোৰযোৰত এনেদৰে ঘন ঘনকৈ বুটাবোৰ দিয়া হৈছে, খুব ধুনীয়া হয় কাপোৰযোৰ। এনেকুৱা চাফ কালাৰৰ কাপোৰ মোক বিচাৰিছিল, এনেকুৱা ডিজাইনত আনিছিলোঁ আগতে, কিন্তু চেল হৈছিল, তাৰে পিছত বহুতে বিচাৰিছিল, সেয়েহে মই আকৌ লৈ আহিছোঁ আপোনালোকৰ মাজত এনেকুৱা কাপোৰ। যেতিয়া কাপোৰযোৰ আপোনালোকে ব্লাউজ পিচ চিলাই ছাইড পতি লগাই তেনেদৰে মেখেলা চিলাই কাপোৰযোৰ পিন্ধিব, খুব ধুনীয়া লাগিব কাপোৰযোৰ। আৰু এইকেইটা হ'ল চাদৰখনৰ ছাইড পতি, আৰু ব্লাউজ পিচৰ কাৰণে এটা ছাইড পতি আছে, যিহেতু চাদৰখনত মাৰিবৰ কাৰণে ছয়টা পতি লাগে, কিন্তু ইয়াত সাতটা আছে, সেয়েহে ব্লাউজ পিচৰ কাৰণে এটা। আৰু এনেদৰে চাওক, বহুত ঘন ঘনকৈ বুটাবোৰ দিয়া হৈছে, বহুত ঘন ঘনকৈ, সেয়েহে। আৰু কাপোৰযোৰৰ মূল্য মাত্ৰ 1400 টকা। যদিহে আপোনালোকৰ কাপোৰযোৰ পচন্দ হয় তেনেহ'লে আপোনালোকে অৰ্ডাৰ কৰিব, মোৰ হোৱাটছএপ নাম্বাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। এইখন চাদৰ, নেক্সট মই আপোনালোকক মেখেলাখন দেখাই আছোঁ। এতিয়া এইখন চাওক, এইখন মেখেলা হয়, আৰু ইয়াৰ লগতে একেলগে ব্লাউজ পিচটো আছে, সেয়েহে মোৰ দেখুৱাত অলপ অসুবিধা হৈছে। এইটো ব্লাউজ পিচ, আৰু ব্লাউজ পিচটো বহুত ডাঙৰ দীঘল, আপোনালোকে ডিজাইন কৰিও পিন্ধিব পাৰিব ব্লাউজ পিচটো। এইখন ইয়াৰ মেখেলা চাওক, মেখেলাখনত এনেদৰে ডাঙৰ ডাঙৰ ফুল, আৰু ডাঙৰ ফুলৰ মাজত যে সৰু ফুলটো আছে সেইটো ওপৰত দিয়া হৈছে 3 লাইন। আৰু এনেদৰে কৰাৰ মাজত ফুলকেইটা দিয়া হৈছে। আৰু এই কাপোৰযোৰ ৰাজলক্ষ্মী হয় মই জনাইছোঁ আপোনালোকক। এইখন চাওক মেখেলাখনো খুব ডাঙৰ দীঘলে, এইখন ইয়াৰ মেখেলা। আজি মই আপোনালোকক এযোৰা কাপোৰ দেখালোঁ চাফ কালাৰৰ। যদিহে কাপোৰযোৰ আপোনালোকৰ পচন্দ হৈছে তেনেহ'লে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, আৰু কাপোৰযোৰৰ মূল্য মাত্ৰ 1400 টকা। আৰু কাপোৰযোৰ খুব আহল বহল হয়, ডাঙৰ দীঘল, আৰু আচলত ডাঙৰ ফুল, আৰু মাজে মাজে সৰু ফুলকেইটা দিয়া হৈছে। আজিলৈ ইমানেই, ধন্যবাদ।